নীলঞ্জনা, মোৰ নিৰ্লস হৃদয়ৰ অভিমানী মৰম স্বাৰ্থহীনভাৱে গ্ৰহণ কৰিবা। তুমি কুশলে থকাৰ বতৰা নুসুধো, কাৰণ মোৰ বাবে তুমি আউসীহীন জোনাক। দুখৰ মাজত উচুপি থকা মোৰ হৃদয়খনে কেতিয়াবা চিৎকাৰ কৰি উঠে তোমাক নোপোৱাৰ তাৰণাত। তোমাৰ কথা মনত পৰিলে হৃদয়ে হাহাকাৰ কৰে, স্মৃতিয়ে সুহুৰিয়াই বিষাদৰ অব্যক্ত গান। আজিৰ ব্যৰ্থ অন্ধকাৰ জীৱন যে মোৰ অতীত প্ৰেমৰে পৰিণাম। কোনে বাৰু শিকাইছিল তোমাক মোৰ হৃদয়ৰ নিষ্পাপ মৰণবোৰত মৰণা মাৰিবলৈ? কিয় বিচাৰিছিলা তুমি মোৰ যাযাবৰ হৃদয়ৰ অজ্ঞাত ঠিকনা? আহিনৰ পথাৰৰ ৰোৱনীজাকক সুধিছিলো তোমাৰ খবৰ, কিন্তু প্ৰতাৰণা কৰিছিল ফাগুনৰ হাড় ভঙা বলীয়া বতাহজাকে। তুমি মোৰ পৰা আঁতৰি যোৱাৰ বহুদিন হ'ল। এতিয়া প্ৰায়ে যৌৱনৰ লীলাজ ধুমুহাজাকে কোটি কোটি খাই ৰাতিৰ সৌন্দৰ্য, জীৱনৰ মাধুৰ্য। হয়তো মোৰ ভুল নিজৰ, তোমাৰ প্ৰেমত পৰিব নেলাগিছিল। এতিয়া অনুতপ্তৰ পৃষ্ঠাভেদি মই নিজক যিমানেই প্ৰকাশ নকৰোঁ কিয়, তুমি মোৰ পৰা বহু দূৰত। তুমি পাহৰি গ'লেও এই প্ৰেমৰ সাক্ষী হৈ ৰ'ব সৌ তৰাবোৰ আৰু সেই আকাশখন। কিন্তু কি কৰিম ভাই, নিষ্ঠুৰ বাস্তৱেও মোক ইটিকিং কৰিলে। উকা হৃদয়ৰ প্ৰতিটো নীলাপাত খহাই পৰাহেঁতেন লিখিলেওহেঁতেন প্ৰণৱ কুমাৰ বৰ্মনৰ দৰে সাগৰিকা বৰদলৈক লৈ, বা চিন্ময় তালুকদাৰৰ দৰে অনামিকা চৌধুৰীক লৈ। তুমি মোৰ বকুল খৰাবতৰ কেঁচা তাজ বুলি চিৰদিন ভাল পাই থকাৰ প্ৰতিশ্ৰুতিৰে। মৰমৰ নীলঞ্জনা, তুমি কুশলে থাকা।